আয়োজন কৰিলো নিক্সুদা কিবা এটা গাই শুনাব নেকি নিশ্চয় নিশ্চয় মই আজি এই অনুষ্ঠানটো আসলে খুব ভাল পাইছো কারণ জুবিনদাও বহি চাই আছে আৰু জুবিনদাৰ সন্মুখত এনেকে গীত গোৱাটো কেতিয়াবা কেতিয়াবাহে সৌভাগ্য হয়, সদায়তো নহয় কাৰণ জুবিনদাও ব্যস্ত হৈ থাকে। আৰু সৰুৰ পৰা যিহেতু জুবিনদাৰ গীত শুনিয়ে অনুপ্ৰেৰণা পাইছিলো আৰু সিংগাৰ হ'ম বুলি তেতিয়া ভাবিছিলো। গতিকে জুবিনদাৰ আগৰ মই এটা গীত খুব ভাল পাওঁ, মই বহুত গাইছো এই গীতটি। প্ৰীতি খুব দিলেহি মোরে উদাহি পাহরা গীত উরে আহি পাহরা গীত উরে আহি জগালেহি যৌবন কিয় বাৰু প্ৰীতি খুব আহে ধুৱাই দিলেহি মোৰে উদাসি মন কত ৰজনী ৰেন্ধাৰ আঁতৰিব সুন্দৰৰে ৰগৰ ফাকুৰে জীৱন ৰাঙলি আকাশত দেখো হাৰদি জোনা নামিছে অলক আনন্দ পাহৰা গীত সুৰে আহি পাহৰা গীত সুৰে আহি জগালেহি যৌৱন কিয় বাৰু প্ৰীতি খুব আহে ধুৱাই দিলেহি মোৰে উদাসি মন। ৱাহ, থেংক ইউ দীক্ষুদা ফৰ জইনিং। বৌয়ে কমেণ্ট এটা দিছে যে আমি অতি সোনকালে গুৱাহাটীলৈ আহি আছো, লগ পাইছো এনেকৈ। একদম থেংক ইউ। মই আৰু এটা গানৰ তাৰিখ শুনাব বিচাৰিছো। মই জানিছো আজি বহুত আৰ্টিষ্ট আছে, তথাপি মই আজি এই সুবিধাটো পাইছো জুবিনদা ঘৰত বহি বহি চাই আছে। মই আজি আজি সিদ্ধাৰ্থ হলে এটা স্পেচিয়েলি থেংক ইউ দিছো, ধন্যবাদ জনাইছো। সিদ্ধাৰ্থে আজি এটা ডাঙৰ মানে জুবিনদাৰ য'ত ৰুমত এটা টিভি এটা মানে আছে যিটো, সেই টিভিটোত এটা এমেজন স্পীক নে কিবা এটা বস্তু সি কালিৰ পৰা মানে চেষ্টা কৰি কৰি আজি কানেক্ট কৰিছে, যাতে টিভিত ভাল চাউণ্ডত ডাঙৰকে স্ক্ৰীণত যাতে জুবিনদাই এই গোটেই অনুষ্ঠানটো চাব পাৰে। গতিকে সিদ্ধাৰ্থ হলে বহুত ধন্যবাদ, ইমানখিনি যে কষ্ট কৰিছে, কালিৰ পৰা সি কষ্ট কৰিছে, আজি মোক আবেলি ফোন কৰিছে, কৈছে ভাই হৈ গল দেই, হৈ গল ফাইনেলি। সিদ্ধাৰ্থ হলেও মই ধন্যবাদ দিব লাগিব, তোমালৈ ধন্যবাদ দিব লাগিব, ইমান ধুনীয়া এটা ইনিশিয়েটিভ লৈছা, আমি সকলোৱে একেলগে এনেকে জইন হ'ব পৰাকে, গতিকে খুব ভাল লাগিছে। আৰু অকমান এটা গীত শুনাই দিছো দে, একদম দেৰি হৈছে, বহুত আৰ্টিষ্ট আছে ৰৈ আছে তথাপি। মায়া ভরা দুসকুলোই হিয়া জুরিয়া সাহিব দূর নিরে জুনা কি হই না কি হা এ মায়া মাথু মায়া তুমি জানু খসানে মরা মরে মায়া
সাগরের দরে গভীর তুমি অনা মরম কে লয়াশা জুড়ি বারে বারে গুছি যোৱা মোক দুবাই নাহে মে কাৰাতি নেলাগে মোক কুঁৱৰানী মায়া মাথু মায়া তুমি জানো সসানে মরমরে মায়া। থ্যাংক ইউ দীক্ষুদা, অনুষ্ঠানটো চাই থাকিব, মই এতিয়া কাৰণে কাটিছো, পিছত যদি সময় হয় আকৌ আপোনাক জইন কৰিম। শ্যৰ শ্যৰ, মই জইন কৰি আছো, আৰু জুবিন দা আৰু গৰিমা বাক ইয়াৰ পৰা বহুত বহুত মৰম দিছো আকৌ। ওকে, ঠিক আছে, কাটিছো, আপুনি চাই থাকিব, যদি সময় পায় আপোনাক জইন কৰিম। মই আছো, ওকে।